চাই খুব আনন্দিত হৈছো যেহেতু আজি প্ৰথম পদক্ষেপ আগৰ চৰকাৰবোৰ আহিছে যদিও এনেকুৱা আমি দেখা নাই বা শুনাও নাছিলোঁ আজি স্বগৃহত আমি আহি আমাৰ মুখ্যমন্ত্ৰীয়ে যি আমাক আশ্বাস দিছে বা যি প্ৰদান কৰিছে চেকৰ জৰিয়তে আমাক যি সাহায্য প্ৰদান কৰিছে সকলো মহিলাই বহুত বহুত তেখেতলৈ আমি অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া যেনেকৈ তেখেতে আমাক সহায় সাহায্য কৰিব পাৰিছে আগলৈও যাতে তেনেকৈ আমাক সহায় কৰে ইয়াকে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আধ্যাত্মিক আৰু ভক্তিৰসৰ যি ৰাস মহোৎসৱ সমগ্ৰ অসমতে আয়োজন কৰা হৈছে আজি এই শুভ দিনটো সমগ্ৰ অসমত চলি আছে সমগ্ৰ অসমৰ লগতে ৰহাটো আমাৰ বিভিন্ন ৰাস উৎসৱ উদযাপন সমিতিসমূহে এই অনুষ্ঠানভাগ আয়োজন কৰিবৰ কাৰণে দিহা কৰিছে আজিৰ পৰা আৰম্ভ হৈছে মই ধন্যবাদ জনাম যে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ে এইবাৰ অসমৰ ৰাস সমিতিসমূহলৈ এই ৰাস মহোৎসৱ ভাগ উদযাপন কৰাৰ ক্ষেত্ৰত প্ৰত্যেক ভাগ ৰাসলৈ পঁচিছ হাজাৰকৈ আৰ্থিক অৰিহণা তেখেতে আগবঢ়াইছে তাৰ জৰিয়তে আমাৰ ৰহাৰো আমি 182 ভাগ ৰাস মহোৎসৱ সমিতি আমি এই অৰ্থভাগ পাবলৈ আমি সক্ষম হৈছোঁ আজি সমূহ ৰাইজ উৎসৱ উদযাপন সমিতি আজি আহিছে আমাৰ ভক্তপ্ৰাণ বাপ বান্ধৱসকল আহিছে আৰু মুখ্যমন্ত্ৰীগৰাকী আগবঢ়োৱা এই অৰ্থভাগ আমাৰ অৰিহণা ভাগ আমি আনুষ্ঠানিকভাৱে ইয়াতে দিয়াৰ ব্যৱস্থা কৰিছোঁ এটা কথা আমি আমি স্বীকাৰ কৰিছোঁ আৰু স্বীকাৰ কৰিবলৈ বাধ্য আজি সকলো ৰাইজে কৈছে বহু চৰকাৰ গৈছে বহু মুখ্যমন্ত্ৰীও গৈছে কেনেকুৱা এনেকুৱা ঐতিহাসিক সিদ্ধান্ত যে এই প্ৰভু শ্ৰীকৃষ্ণৰ শ্ৰীকৃষ্ণৰ যি ৰাসলীলা এই উদযাপন সমিতিসমূহলৈ 25,000 টকা দিয়াৰ তেখেতৰ যিটো ঐতিহাসিক যিটো সিদ্ধান্ত আজি ভক্তপ্ৰাণ ৰাইজৰ শ্ৰীচৰণত তেখেতে আজি অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰীগৰাকীয়ে যি সেৱা আগবঢ়াইছে সমষ্টিবাসী সমূহ উৎসৱ ৰাস উৎসৱ উদযাপন সমিতিৰ তৰফৰ পৰা তেখেতলৈ মই ভক্তিভৰা সশ্ৰদ্ধ প্ৰণিপাত আৰু শ্ৰদ্ধা নিবেদিছোঁ কৃতজ্ঞতা জনাইছোঁ আৰু আজি আমাৰ সমূহ ভক্তপ্ৰাণ ৰাইজে আমাৰ সমূহ আজি সমিতিয়ে আজি তেখেতৰ দীৰ্ঘায়ু আৰু অধিক শক্তিবন্ত হৈ যাতে অসমৰ উন্নয়নৰ হকে যাতে জাতিটোৰ হৈ যাতে কাম কৰিব পাৰে তাৰ বাবে আজি সমূহ ৰাইজে উৰুলি হৰ্ষধ্বনি আৰু হৰি ধ্বনিৰে আজি আমাৰ মুখ্যমন্ত্ৰীগৰাকীক জয়ধ্বনিৰে আশীৰ্বাদ বৰষিছে ইমান সুন্দৰ এটা পদক্ষেপ লৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কাৰণ আমি জন্মৰ পৰা 60 বছৰ বয়স 65 বছৰ বয়স হ'ল আজিলৈকে ৰাস মহোৎসৱত তেনেধৰণৰ চৰকাৰৰ তৰফৰ পৰা এনেকৈ সাহায্য পোৱা নাছিলোঁ গতিকে তেখেতৰ ভৱিষ্যত আমি মংগল কামনা কৰিছোঁ আমাৰ লোকেল বিধায়কৰ মংগল কামনা কৰিছোঁ যোগে যোগে তেওঁলোকে যাতে ৰাইজৰ কাম কৰি যায় এইটো ঈশ্বৰৰ আশীৰ্বাদ থাকিল।